cancer group loise, je etia homogro bisor pitorte, gen cancer capital hoi porise, amar dekhon. নমস্কার স্বাগতম জানাইছো আমাৰ ডিজিটেল লাইভলৈ মই গীতাশ্রী আৰু এই মুহূৰ্তত কৰ্কট ৰোগ সম্পৰ্কীয় কেতবোৰ ভয়াবহ তথ্য বিশেষকৈ আমাৰ দেশৰ এটা ভয়াবহ পৰিস্থিতি সম্পৰ্কে কিছু তথ্য আপোনালোকৰ বাবে লৈ আহিছো কৰ্কট কৰ্কট বুলি কোৱাৰ লগালগ স্বাভাৱিকতে এটা ভয়াবহ ছবি এটা আমাৰ মাজত আহি পৰে আৰু হিহুতিয়াকৈ এক প্ৰতিবেদন প্ৰকাশিত হৈছে যে পশ্চিমীয়া দেশসমূহতকৈ বা গ্লোবেল এভৰেজতকৈ আমাৰ দেশত ভাৰতবৰ্ষত কি হারত কর্কট রোগৰ সংখ্যা বাঢ়িছে বা কি হারত অতি দ্রুত গতিত কর্কট রোগে এটা ভয়াবহ রূপ ধারণ কৰিছে আৰু বিশেষকৈ এতিয়া কম বয়সীয়া লোকসকলৰ মাজত এনেকুৱা কিছু তথ্য হেলথ অফ দ্য নেশন নামৰ এপোলো হস্পিটালৰ এক ৰিপৰ্টত প্ৰকাশিত হৈছে যি সঁচাকৈ বৰ উদ্বিগ্নতা হেহতীয়াকৈ এইখন প্ৰতিবেদন তাত এই যি ৰিপৰ্ট বা গৱেষণাত কোৱা হৈছে যে বৰ্তমান দেশত কৰ্কট বা কার্ডিওভাস্কুলাৰ ডিজিজ অর্থাৎ হৃদযন্ত্ৰৰ ৰোগ বা হৃদযন্ত্ৰৰ ৰোগৰ উপৰিও হাওফাওৰ ৰোগ আৰু লগতে ডায়াবেটিস অর্থাৎ মধুমেহ বা অবিসিটি মেদবহুলতা আৰু লগতে আন কিছু ডিপ্ৰেশ্যন বা মানসিক যি স্বাস্থ্য কেনেকুৱা এখন অৱনতি ঘটাৰ এখন ছবি বা এই যি হৃদ ৰোগ কেনেকৈ বাঢ়িছে কৰ্কট ৰোগৰ সংখ্যা কিমান বাঢ়িছে বা ডায়াবেটিছ অবিসিটি কিমান বাঢ়িছে এই ধৰণৰ সামগ্ৰিক তথ্য কিছু প্ৰকাশ কৰা হৈছে নন কমিউনিকেবল ডিজিজেছ অৰ্থাৎ যি ডিজিজ যি বেমাৰসমূহ সংক্ৰমণ নহয় ইজনৰ পৰা আনজনলৈকে এই ধৰণৰ বেমাৰ আজাৰসমূহৰ ক্ষেত্ৰত যি ধৰণে কেঞ্চাৰ বা হাইপাৰটেনশ্যন উচ্চ ৰক্তচাপ মেদবহুলতা ডায়াবেটিছ এই ধৰণৰ বেমাৰখিনি এই ধৰণৰ ৰোগবিধ কেনেকৈ বাঢ়িছে এতিয়া ভাৰতীয়সকলৰ মাজত এই প্ৰতিবেদনত তাৰে কিছু তথ্য তাৰে কিছু আভাস দাঙি ধৰা হৈছে আৰু এই প্ৰতিবেদনত অত্যন্ত ভয়াবহ এটা তথ্য দাঙি ধৰা হৈছে যে শতকৰা দেশত যি মৃত্যুৰ 63% মৃত্যুৰ কাৰণেই হৈছে হয়তো কৰ্কট ৰোগ নতুবা হয়তো কোনোবা কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ যেনে আপোনাৰ হৃদৰোগৰ আক্ৰান্ত হৈ কাৰোবাৰ হয়তো মৃত্যু ঘটিছে নতুবা হয়তো ডায়াবেটিছ এইবোৰেই কাৰণ যে মৃত্যু দেশত শতকৰা 63% লোকৰ যি মৃত্যু ঘটে মূল কাৰণেই হৈছে এইবোৰ আৰু ইয়াৰে ভিতৰত কৰ্কট ৰোগৰ ক্ষেত্ৰত অধিক কিছু তথ্য বহলভাৱে এই প্ৰতিবেদনত কোৱা হৈছে যে কৰ্কট ৰোগে বৰ্তমান দেশত কেনেকুৱা এটা ছবি এখন দেখা দিছে বা কৰ্কট ৰোগক লৈ কিমান এটা আমি সজাগ সচেতন হ'বলগীয়া এটা সময় আহি পৰিছে শেহতীয়াকৈ এইখন যি প্ৰতিবেদন তাত কোৱা হৈছে যে পশ্চিমীয়া দেশসমূহতকৈ আমাৰ দেশত যি কৰ্কট আক্ৰান্ত ৰোগীৰ যি বয়স সেই বয়সৰ যি সীমা বা গড় যিটো সীমা বা গড় যিটো বয়স সেয়া অত্যন্ত কম বয়সীয়া লোকৰ সেয়া কমি আহিছে গড় বয়সটো অৰ্থাৎ কম বয়সীয়া লোকৰ মাজত এতিয়া অধিক কৰ্কট ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে কিহৰ বাবে হৈছে সেয়াও হয়তো প্ৰশ্ন বহুত ডাঙৰ এটা প্ৰশ্ন হয়তো লাইফষ্টাইলৰ চেঞ্জৰ কথা আহিব আমাৰ দেশৰ যি আমাৰ থকাৰ ধৰণ সেই ধৰণৰ কথা বতৰাখিনি আহিব কিন্তু অত্যন্ত ভয়াৱহ কিছু তথ্য সেই কাৰণবোৰ কি সেই কথাখিনি লৈ অহাৰ পূৰ্বে আচলতে সংখ্যা কেইটামান আপোনালোকক ক'বলৈ বিচাৰিছোঁ এই যিখন প্ৰতিবেদন এপ'ল' হস্পিটেলৰ হেলথ অফ দ্য নেশ্যন প্ৰতিবেদন তাত চতুৰ্থ এডিশ্যনত চতুৰ্থ সংস্কৰণত এই প্ৰতিবেদনৰ গোটেই সমগ্ৰ দেশৰ যি হেলথ চিনাৰিঅ' স্বাস্থ্যখণ্ডৰ সজাগতাৰ বাবে কিছু কথা কোৱা হৈছে য'ত অন্যতম এটা যি কি পইণ্ট ইয়াত দাঙি ধৰা হৈছে সেয়া যে আমাৰ দেশত যি কৰ্কট ৰোগৰ যি সংখ্যা বাঢ়িছে খুব উদ্বেগজনকভাৱে বাঢ়িছে ইয়াৰ লগতে আৰু এখন উদ্বেগজনক ছবি এয়া যে আমাৰ দেশত এতিয়া বহু কম লোকৰ স্ক্ৰিনিং হয় অৰ্থাৎ বহু কম লোকৰ স্ক্ৰিনিং হোৱাৰ মাজতেই ইমান উদ্বিগ্নতাৰ হাৰত এই কৰ্কট ৰোগৰ সংখ্যা আমাৰ দেশবাসীৰ মাজত বাঢ়িছে বা ভাৰতবাসীৰ মাজত বাঢ়িছে যদি সেই স্ক্ৰিনিঙৰ সংখ্যা বা তাত পৰীক্ষা নিৰীক্ষাৰ সংখ্যা যদি বাঢ়ে তেনেহ'লে এই সংখ্যা হয়তো আৰু অধিক ভয়াৱহ আৰু অধিক উদ্বিগ্নতাৰ হ'ব পাৰে কিছু তথ্য আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ যে ইণ্ডিয়াৰ বা ভাৰতৰ যিটো ট্ৰাজেক্টৰী অৰ্থাৎ কেঞ্চাৰ কেছে যিমান এতিয়া পোহৰলৈ আহি আছে যিমান কেঞ্চাৰ ৰোগৰ সংখ্যা বাঢ়িছে সেই ট্ৰাজেক্টৰীটো গ্ল'বেল ৰেট বা বিশ্বৰ বিভিন্ন দেশৰ মাজত যি বিশ্বৰ যি গড় সেই গড় সংখ্যাতকৈ গ্ল'বেল ৰেটতকৈ বহু বেছি বুলি শেহতীয়াকৈ কোৱা হৈছে আৰু যাৰ বাবে বৰ্তমান ভাৰত যেন হৈ পৰিছে বিশ্বৰ কেঞ্চাৰ কেপিটেল স্বৰূপ আৰু এতিয়া ডিপ্ৰেশ্যনৰ সংখ্যা বাঢ়িছে হাইপাৰটেনশ্যন অৰ্থাৎ উচ্চ ৰক্তচাপৰ সংখ্যা বাঢ়িছে আৰু এটা সমীক্ষা ইয়াত এই ধৰণে দিয়া হৈছে যে আজিৰ তাৰিখত এই ৰিপৰ্টত কোৱা হৈছে যে আজিৰ তাৰিখত প্ৰতি 3 গৰাকী ভাৰতীয়ৰ মাজত
এগৰাকী প্ৰি ডায়েবেটিক অৰ্থাৎ তেওঁ এনেকুৱাটা তেওঁৰ দেহটো এনেকুৱাটা ষ্টেজত আছে যে তেওঁৰ যিকোনো মুহূৰ্ততে তেওঁৰ ডায়েবেটিছ হ'ব তেওঁ একেবাৰে ডায়েবেটিছ হওঁ কৈ আছে মধুমেহ ৰোগতে আক্ৰান্ত হওঁ কৈ আছে সংখ্যাটো কেনেকুৱা প্ৰতি তিনিগৰাকীৰ মাজত এগৰাকীয়ে কিন্তু প্ৰি ডায়েবেটিক ষ্টেজত আছে আকৌ একেধৰণে কোৱা হৈছে যে 2 in 3 অর্থাৎ প্রতি তিনিগৰাকীৰ মাজত দুগৰাকীয়ে প্রি হাইপারটেনসিভ অর্থাৎ তেওঁ এনেকুৱা এটা ষ্টেজত আছে যে তেওঁৰ যিকোনো মুহূৰ্ততে তেওঁ উচ্চ ৰক্তচাপত তেওঁ আক্ৰান্ত হৈ যাব পাৰে তেওঁৰ উচ্চ ৰক্তচাপ হবলৈ গৈ আছে লগতে কোৱা হৈছে যে 1 in 10 প্ৰত্যেক 10 গৰাকী ভাৰতীয়ৰ মাজৰ এগৰাকীৰে ডিপ্ৰেশ্যন বা তেওঁ ডিপ্ৰেশ্যনত আক্ৰান্ত হৈছে তেওঁৰ মানসিক স্থিতি এনেকুৱা যে তেওঁ ডিপ্ৰেশ্যনত আক্ৰান্ত হৈছে এই যি NCD নন কমিউনিকেবল ডিজিজ যি এটাৰ পৰা আন এগৰাকী ব্যক্তিৰ মাজত সংক্ৰমিত নহয় এই ধৰণৰ যিবোৰ বেমাৰ আজাৰ সেয়া খুব উদ্বিগ্নতাৰ হাৰত বাঢ়িছে আৰু ইয়াৰ ভিতৰত অন্যতম কৰ্কটৰ কথা কোৱাৰ পিছতে কাৰ্ডিয়েক হৃদৰোগৰ যিবোৰ ঘটনা সেয়া বাঢ়িছে আৰু লগতে আন কিছু কথাও কোৱা হৈছে এতিয়া বিশেষকৈ যদি আমি আপোনালোকক এই মুহূৰ্তত কেঞ্চাৰৰ কৰ্কট ৰোগৰ এই যি কৰ্কট কেপিটেল কেঞ্চাৰ কেপিটেলৰ যি এতিয়া এক প্ৰকাৰ উপাধি পাইছে আমাৰ দেশে খুব দুৰ্ভাগ্যজনকভাৱে ইয়াৰ কিছু সংখ্যা এই ধৰণে এই ৰিপৰ্টত হেলথ অফ নেশ্যন ৰিপৰ্টত দাঙি ধৰা হৈছে সেই তথ্যখিনি আপোনালোকৰ বাবে জনাম যে আটাইতকৈ বেছি যি কৰ্কট ৰোগৰ সংখ্যা বা কৰ্কট কেচেছবোৰ সেয়া হৈছে হয়তো স্তনৰ কৰ্কট বা চাৰ্ভিক্স জৰায়ুৰ চাৰ্ভিক্স আৰু অভেৰী ইউটেৰাছৰ অভেৰীৰ কৰ্কট মহিলাসকলৰ ক্ষেত্ৰত আৰু পুৰুষসকলৰ ক্ষেত্ৰত অন্যতম যি আটাইতকৈ বেছি সঘনাই দেখা দিয়া কৰ্কট ৰোগবিধ হৈছে সেয়া লাং কেঞ্চাৰ হাওঁফাওঁৰ কৰ্কট মুখৰ কেঞ্চাৰ মুখমণ্ডলৰ কৰ্কট আৰু লগতে প্ৰষ্টেট কেঞ্চাৰ আৰু লগতে আৰু এটা খুব উদ্বেগজনক তথ্য যে ব্ৰেষ্ট কেঞ্চাৰৰ ক্ষেত্ৰত স্তনৰ কৰ্কট ৰোগৰ ক্ষেত্ৰত মহিলাসকলৰ ক্ষেত্ৰত যদি আমাৰ ভাৰতবৰ্ষত যি ডায়গনচিছ হোৱা বা ধৰা পৰাৰ যিটো বয়স হৈছে বা কাৰোবাৰ কৰ্কট ৰোগ হৈছে ধৰা পৰিছে বয়স হৈছে গড় বয়স হৈছে 52 পশ্চিমীয়া দেশসমূহত সেয়া 63 বছৰ বয়সত হয়তো ধৰা পৰিছে অৰ্থাৎ আমাৰ যিটো বয়স অৰ্থাৎ কম বয়সতে আমাৰ দেশৰ মহিলাসকলৰ মাজত স্তনৰ কৰ্কট ৰোগ অধিক বাঢ়িছে US বা ইউৰোপতকৈ আমেৰিকাতকৈ সেয়া বহুখিনি কম বয়সতে হ'বলৈ হৈছে আমেৰিকাত যদি বা ক'ৰবাত 63 বছৰ বয়সত মহিলা এগৰাকী কৰ্কট ৰোগত আক্ৰান্ত হৈছে 52 বছৰ বয়সতে আমাৰ দেশত গড় হিচাপত ইয়াৰ গড় সংখ্যা হয়তো ইফাল সিফাল কিছু হ'ব গড়ে 52 বছৰ বয়সতে আক্ৰান্ত হ'বলগীয়া দৰে হৈছে একেধৰণে লাং কেঞ্চাৰৰ ক্ষেত্ৰত যদি পশ্চিমীয়া দেশসমূহত যদি 70 বছৰ বয়সত কোনোবা এগৰাকী ব্যক্তিয়ে লাং কেঞ্চাৰ হৈছে সেয়া এই ৰিপৰ্টটোৰ মতে আমাৰ দেশত 59 বছৰ বয়সতে কোনো এজন পুৰুষ যিহেতু পুৰুষৰ ক্ষেত্ৰত লাং কেঞ্চাৰ অধিক হোৱা দেখা গৈছে 59 বছৰ বয়সতে পুৰুষসকলৰ গড় বয়স আচলতে ইয়াৰ গড় বয়সৰ কথা কোৱা হৈছে লাং কেঞ্চাৰ হোৱা পৰিলক্ষিত হৈছে কলন কেঞ্চাৰৰ ক্ষেত্ৰত 30% কলন কেঞ্চাৰত আক্ৰান্ত যি ৰোগী যিসকল চিকিৎসাধীন হ'বলগীয়া হৈছে বা কৰ্কট তেওঁলোকৰ দেহত ধৰা পৰিছে তেওঁলোকৰ যি বয়স সেয়া 50 বছৰৰ কম বয়সৰ তলৰ বা 50 বছৰৰ তলৰ বয়সৰ ব্যক্তি 50 বছৰৰ তলৰ ৰোগীসকল 30% তেনেকুৱা ৰোগীক চিকিৎসাধীন হ'বলগীয়া হৈছে বা তেওঁলোকৰ দেহত কৰ্কট ৰোগ ধৰা পৰিছে কিমান এখন উদ্বিগ্নতাৰ ছবি আপুনি এবাৰ এই যিখিনি সংখ্যা এই সংখ্যাখিনিৰ পৰা নিশ্চয়কৈ বুজি উঠিছে আৰু যি ব্ৰেষ্ট কেঞ্চাৰৰ ক্ষেত্ৰত আচলতে স্ক্ৰিনিঙৰ ব্যৱস্থা খুব সচেতনতাৰ অভাৱ আছে সচেতন নহয় আমাৰ দেশৰ মহিলাসকলৰ মাজত আচলতে সচেতনতা খুব কম তেনেকুৱা দেখা গৈছে বা সমান্তৰালকৈ এই যিটো স্ক্ৰিনিঙৰ যিটো সংখ্যা আচলতে সজাগতা এতিয়াও সৃষ্টি কৰা বৃদ্ধি কৰাৰ বহুখিনি ইয়াত আছে প্ৰয়োজনীয়তা য'ত আমাৰ দেশত স্ক্ৰিনিং আচলতে 1.9% য'ত পশ্চিমীয়া দেশসমূহত সেয়া 82% স্ক্ৰিনিং হৈছে US 70% UK স্ক্ৰিনিং হয় বা 23% চাইনাত স্ক্ৰিনিং হয় চাৰ্ভাইকেল কেঞ্চাৰৰ ক্ষেত্ৰতো একেধৰণে 0.9% স্ক্ৰিনিঙৰ যি সংখ্যা সেয়া 0.9% য'ত 73% স্ক্ৰিনিং হয় US বা 70% 70% UK স্ক্ৰিনিং হৈছে 43% চাইনাত স্ক্ৰিনিং হৈছে আচলতে স্ক্ৰিনিং এইবাবে যে যিহেতু স্তনৰ কৰ্কট ৰোগৰ ক্ষেত্ৰত যদি স্ক্ৰিনিং ৰেগুলাৰ হয় বা কোনোবাই যদি নিজকে পৰীক্ষা নিৰীক্ষা নিজাববীয়াকৈ কৰি থাকে বা চিকিৎসকৰ ওচৰলৈ গৈছে স্ক্ৰিনিং কৰোৱাইছে তেনেহ'লে স্ক্ৰিনিঙত যদি কাৰোবাৰ কিবা ধৰা পৰিছে তেওঁৰ হয়তো আৰ্লি অৰ্থাৎ প্ৰাৰম্ভিক পৰ্যায়তে কৰ্কট ৰোগ হয়তো ধৰা পৰিব পাৰে কিন্তু পৰৱৰ্তী পৰ্যায়ত যদি স্ক্ৰিনিং দেৰিকৈ হৈছে তেনেহ'লে
হয়তো সেইখিনি পরিস্থিতি খুব জটিল এগৰাকী মহিলাৰ বাবে বা এজন পুৰুষৰ বাবে হৈ পৰিব পাৰে এতিয়া স্তনৰ কৰ্কট ৰোগৰ ক্ষেত্ৰত কেন্সাৰৰ ক্ষেত্ৰত আমাৰ দেখত স্ক্ৰিনিং হৈছে কিমান 1.9% মুঠে যত ধৰক আমেৰিকাত 80% ৰ ওপৰত 80% মহিলাই স্ক্ৰিনিং কৰোৱাইছে আৰু তাৰ মাজত তেওঁলোকৰ যদি ধৰা পৰিছে বহুতৰ মাজত আমাৰ দেখত পৰিস্থিতিটো এনেকুৱা যে স্ক্ৰিনিঙেই যিহেতু হোৱা নাই হয়তো বহুতে আক্ৰান্ত হৈ আছে ধৰা এতিয়ালৈকে পৰা নাই এনেকুৱা ধৰণৰ এটা খুব উদ্বিগ্নতাৰ ছবি এখন হয়তো আমাক আপোনাক মোক আমাক সকলোকে ভবাই তোলা এক ৰিপৰ্ট আচলতে পোহৰলৈ আহিছে এই যিটো ৰিপৰ্ট এই ৰিপৰ্টত যিখিনি কথা কোৱা হৈছে যে কেঞ্চাৰ কেপিটেল হৈ পৰিছে আচলতে এই ৰিপৰ্টটোৰ দ্বাৰা বহুখিনি এনেকুৱা নন কমিউনিকেবল ডিজিজৰ ক্ষেত্ৰত আমাৰ দেশত ল'বলগীয়া যিখিনি ব্যৱস্থা বা সজাগতা কিমান আছে সচেতনতা কিমান আছে এই হেলথ অফ দ্য নেশ্যন ৰিপৰ্টত কিছু তেনেকুৱা কথা সন্নিৱিষ্ট কৰা চেষ্টা কৰা হৈছে বা সজাগতা সৃষ্টিৰ এটা প্ৰয়াস কৰা হৈছে এই সংখ্যাখিনিৰ জৰিয়তে এতিয়া এই সংখ্যাখিনি কিন্তু খুব আচলতে কৰ্কট ৰোগৰ বিশেষকৈ কথাখিনি কবলৈ গলে খুব উদ্বিগ্নতাৰ খুব ভয়াবহ যদি স্ক্ৰিনিং বৃদ্ধি হয় যদি সজাগতা বৃদ্ধি হয় তেনেহ'লে হয়তো হাত সৰাৰ কিছু আছে উপায় কিন্তু লগতে কোৱা হৈছে যে কাৰণ কি হ'ব পাৰে নিশ্চয়কৈ যিহেতু আমি কৰ্কট ৰোগৰ কথা পাতি আছোঁ ইমান কৰ্কট ৰোগৰ সংখ্যা বাঢ়িছে কম বয়সীয়া লোকসকলৰ মাজত খুব কম বয়সীয়া 50 বছৰৰ তলত তেনেকুৱা লোকৰ মাজত বাকী সকলোখিনি তেওঁ ঠিক ঠাকেই চলি আছে হঠাৎ তেওঁৰ দেহত কৰ্কট ধৰা পৰিছে এনেকুৱা যিবোৰ কথা বতৰা ইয়াৰ বাবে জগৰীয়া কি সেইখিনি কথাও আচলতে পোহৰ লৈ আহিছে হয়তো এই প্ৰতিবেদনবোৰত এইধৰণে কোৱা হৈছে যে হয়তো আমাৰ লাইফষ্টাইল চেঞ্জ হৈছে আমি আজিকালি বেলেগ ধৰণৰ এটা লাইফষ্টাইল জীয়াবলৈ লৈছোঁ আমাৰ হয়তো খাদ্য অভ্যাসবোৰ সলনি হৈছে আমি সকলো হয়তো বেছি পেকেজ ফুডৰ বা অত্যাধিক হয়তো আমি আমাৰ খোৱা বোৱা আমি হয়তো ফ্ৰেছ ৰান্ধি খোৱা নাই এনেকুৱা ধৰণৰ কথা বতৰা হয়তো হ'ব পাৰে আমাৰ লাইফষ্টাইল সাধাৰণতে সলনি হোৱাটোকে চিকিৎসকসকলে ইয়াৰে অন্যতম এটা মূল কাৰণ আমাৰ দেহত ৰোগ আৰম্ভ হোৱা বুলি ক'বলৈ বিচাৰে এতিয়া আমি যিহেতু বহু ধৰণৰ কাৰণ ইয়াৰ মাজত হ'ব পাৰে আমাৰ লাইফষ্টাইল চেঞ্জ হোৱাৰ মাজত খোৱা বোৱাৰ খাদ্য অভ্যাস আহি পৰিব আমি কিমান এক্সাৰচাইজ কৰিছোঁ আমি কিমান নিজকে সুস্থ কৰি ৰাখিছোঁ একেলেথাৰি আমি বহু ঘণ্টা বহি আছোঁ আমাৰ চাকৰি বাকৰিৰ ক্ষেত্ৰত আমি বহু সময় বহি থকাৰ পৰিপ্ৰেক্ষিততে আমাৰ দেহত কিছু এনেকুৱা ধৰণৰ আমাৰ দেহটোৱে ভালদৰে মেটাবলিজম আমাৰ দেহত হোৱা নাই হয়তো এইবোৰো কাৰণ হ'ব পাৰে হয়তো আমাৰ আমি এক্সাৰচাইজ একেবাৰে কোৱা আগৰ দিনৰ মানুহে যিধৰণে কৈছিলে যে নিয়মিতভাৱে ব্যায়াম কৰে য়োগা কৰে যোগ কৰে কিন্তু আমি সেইবোৰ কিমান কৰিছোঁ বিশেষকৈ এইবোৰ প্ৰসংগতে হয়তো কাৰণ হয়তো ইয়াৰ মাজতে ক'ৰবাত লুকাই থাকিব পাৰে হয়তো পাৰে বুলি কোৱা হৈছে সঠিককৈ এতিয়া ক'ব পৰা হোৱা নাই যে মূল কাৰণটো কি ইমান আচলতে কৰ্কট ৰোগৰ সংখ্যা বঢ়া কিন্তু যিয়েই কাৰণ নহওক কিয় ছবিখন কিন্তু বৰ উদ্বিগ্নতাৰ আৰু হেলথ অফ দ্য নেশ্যন নামৰ এই জীৱন প্ৰতিবেদনত যিখিনি কথা পোহৰলৈ আনিছে চিকিৎসকে বা গৱেষকসকলে যিসকলে গৱেষণা তেওঁলোকে কৰিছে যিসকলে এইবোৰ সংখ্যা যুগুত কৰিছে সঁচাকৈ কিন্তু আমাক ভবাই তুলিছে ইয়াৰ পিছত কি আৰু এই কথাখিনিক চৰকাৰে গুৰুত্ব সহকাৰে লৈ কিবা পলিচি চেঞ্জ কৰিব নেকি কিবা নতুন এনেকুৱা পলিচি কৰিব পাৰে নেকি য'ত স্ক্ৰিনিঙৰ অধিক ব্যৱস্থা কৰা হয় সেইবোৰো আচলতে নিশ্চয়কৈ আলোচনা কৰাৰ বিষয় এতিয়া হৈ পৰিছে কিন্তু বিশ্বৰ ভিতৰত ভাৰত এতিয়া এই ধৰণৰ সংখ্যাবোৰেৰে কৰ্কট ৰোগৰ ক্ষেত্ৰত হৃদৰোগৰ ক্ষেত্ৰত এই যি আমাৰ দেশখন বিশ্বৰ কৰ্কটৰ ৰাজধানী হৈ পৰিছে কেঞ্চাৰ কেপিটেল হৈ পৰিছে সঁচাকৈ কিন্তু ভবাই তোলা এটা প্ৰসংগ এইখিনি কিছু তথ্য আপোনালোকৰ বাবে লৈ আহিছোঁ সঁচাকৈ উদ্বিগ্নতাৰ তথ্য আপুনি কি ভাবে এই সন্দৰ্ভত নিশ্চয়কৈ মতামত আপোনাৰ দাঙি ধৰিব আমাৰ কমেণ্ট ছেকশ্যনত মই এই মুহূৰ্তত বিদায় ল'ম নমস্কাৰ